এনাই বদনাম দে তুই পিন্ধাক তই আজি দাদা আপনার লগত এটা কথা আছিলা কি কথা ফুটবল খেলা এখন পাতিছিলো আমি অ অলপ সহায় কৰিলি ভাল আছিল এ নাই মোৰ পইচা পাতি নাই নহয় এতিয়া আপনি ভিডিঅ' চিডিঅ' বনাই বহুত টকা পায় অলপ দিব আমাক খেলাৰ নামত সহায় কৰিব আরে ফেসবুকৰ পৰা মই কেই টকা পাওঁ ও যেকিটা ফেসবুকৰ পৰা পাওঁ সেইকিটা তামোল আৰু চিকেটৰ নামতে যায় যদি আছে তহঁতৰ পৰা 1000 মান টকা দি ও তিৰিৰো বোলে কিবা লেকমি নাই ফেকমি হিগলে বোলে লাগে আৰু লিপষ্টিক লাগে হিগলে বোলে কিনবার মোৰ পইচাই নাই আৰু তহঁতক ক'ৰ পাই যাওঁ দেছো গো হয় তিৰিৰ জ্বালা হয় তহঁতে খেলা পাতবি কিবা পাতবি তহঁতৰ জ্বালা হিগলে সহ্য কৰিব নোৱাৰো আর এই আমার ঘৰত কত দেখে জ্বালা বুঝছি এই প্রথম জ্বালাটো একাই দিবা লাগবো ও মালটো গেলে আজিও তাকেইতো এক আজি পিছা কৰো যো এক আজি কাৰ লগত লিংলাং আছে হাতে লুতে ধৰিম আমি যো আহ ইয়াৰ আজি আচল ৰহস্য গম পালো আমি এটা কাম কৰিম যো কালি আমি বাইদেউৰ ঘৰত যাই এই মেছেজটো দি আহিম যো যো হ'ব যো বাইদেউ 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 কি আছিল বাইদেউ আপনি ক'ত থাকে কি ক'ত থাকে ঘৰত থাকো বাইদেউ আপনি দেখুৰ খবৰ ৰাখে না নাৰাখে দেখুৰ খবৰ ৰাখবাৰ কাৰণে মই কি সাংবাদিক নেকি সাংবাদিক বাদ দিয়া ঘৰৰ খবৰ ৰাখে নে নাৰাখে মোৰ ঘৰৰ খবৰ মই ৰাখো নাৰাখো সেইটো মোৰ কথা তোমালোকৰ কি হলে ঘৰৰ খবৰ বাদ দেখে নিজৰ মানুহজনৰ খবৰ ৰাখে না নাৰাখে আপনি নিজৰ মানুহটোই কি কৈছে মোৰ মানুহটোই বাইদেউ কম যাক আগতে পানী এগিলাস লৈ আহক পানী নহয় তহঁতক মই চামিতে খুৱাম আগে মোৰ মানুহটোই কি কৈছে সেইটো কথা কওঁ আপোনালোকৰ দাদা আমি যিমান ভাল বুলি আছো সিমান ভাল নহয় ও বেলেগত তাতে সোমাই থাকে আমি এই বকৰা দেখি আছো বাইদেউ কথা কোৱা নাছিলো আমি হাজবেণ্ডৰ কথা কৈছো এইটো মোৰ হাজবেণ্ড আপোনাৰ লগত যে ভিডিঅ' বনাই সেইটো কোনি আমি এতিয়া হৰি কথা কৈছো এই মৰম নহয় সেইটো মোৰ ভিডিঅ' বনা হাজবেণ্ড মোৰ মানুহটো কেনে মাৰে খুয়া নাই আপু কাটি ওয়ান ড্ৰপ হেগজাজি পলো Hey re, কি চাই আছা? এক পাঁচ এতিয়া কই বানা। কি হৰে? ই মোক এনাই বদম দে। পুৰা বানা। বদম দে হা? সব ওয়েব সব দাও। এই বদম দে হা মোক তই। এনাই মোৰ আৰু মাৰে। হা? এ তুই পিনে থৈ যাও ৰ। এই বদম দে মোক। এই বদম দে। এ তুই পিনে থাক তই আজি। মাৰ আৰু এটা। এ তুই পিনে থাক তই আজি। Hey re, আমি ভাত খাই আহা হা itu rukuni
ও কিবা জত লগাইছা নেকি হা বেলেগ বানছি তুই একদম ও কি পিছ কবা আসলি নেকি না চুর করবে আসলি